শিক্ষা বিভাগৰ লগত জড়িত এটা গুৰুত্বপূৰ্ণ খবৰ শ্বেয়াৰ কৰিবলৈ লৈছোঁ। সমগ্ৰ শিক্ষা মিছন ডাইৰেক্টৰৰ তৰফৰ পৰা সকলো জিলাৰ ইনস্পেক্টৰ অফ স্কুল, ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ আৰু ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰলৈ এখন জাননী আহিছে। সেইখন হৈছে ভেৰিফিকেশ্যন অফ স্কুল প্ৰফাইল ইন শিক্ষা সেতু পৰ্টেলৰ ক্ষেত্ৰত। আপোনালোকে জানে যে শিক্ষা সেতু পৰ্টেলত আজিকালি সকলো টিচাৰ, ষ্টুডেণ্ট আৰু বিদ্যালয় প্ৰফাইল আপডেট কৰা হয়। এই ক্ষেত্ৰত চি আৰ চি চিসকলে সকলো বিদ্যালয়ৰ ডাটাসমূহ কাৰেকশ্যন আছে নাই চাবলৈ দিছে আৰু কিবা ভুল থাকিলে বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ সৈতে আলোচনা কৰে, সেইখিনি শুদ্ধ কৰি বি অ' ওচৰত ছাবমিট কৰিব ডাটাসমূহ। বি অ'য়ে 5% ছেম্পল চেক কৰাৰ পিছত সেইখিনি ডি অ' বা এছৰ ওচৰত দাখিল কৰিব আৰু ডি অ'য়ে 2% প্ৰফাইল চেক কৰাৰ পিছত ষ্টেট মিছন অফিচৰ ওচৰত তাৰ ডাটাসমূহ আণ্ডাৰটেকিঙৰ সৈতে তেওঁলোক অথেণ্টিক হয় নাই ছাবমিট কৰিব। যিটো অথেণ্টিক হয় নে নহয় তাৰ যিটো ৰিপৰ্ট, সেই ৰিপৰ্টৰ ক্ষেত্ৰত আপোনালোকৰ ফৰ্মেটটো ইয়াত দিয়া আছে যে আই হেৰ বাৰ ডিক্লেয়াৰ ডেট আই হেভ চেক এণ্ড ভেৰিফাইড অল দ্য ৰেলিভেণ্ট ইনফৰ্মেশ্যন অফ স্কুল প্ৰফাইল অফ অল স্কুল আণ্ডাৰ মাই ক্লাষ্টাৰ ব্লক ডিষ্ট্ৰিক্ট ইন শিক্ষা সেতু পৰ্টেল। এই যিটো অথেণ্টিক হয় নহয় তাৰ ক্ষেত্ৰত এই চাৰ্টিফিকেটখন দিব লাগিব। এই গুৰুত্বপূৰ্ণ খবৰটো শ্বেয়াৰ কৰিলোঁ, ধন্যবাদ।